লক্ষীমপুর আর হুয়ানহিরির আহিন মহিয়া বানর তাণ্ডব দেখিবলৈ পোৱা গৈছে। এনএসপিসির পানি এৰি দিয়াৰ ফলতে এটা বৃদ্ধি পাইছে হুয়ানহিরির জলপৃষ্ঠ আৰু হুয়ানহিরির বাহনী পানীয়ে ভীমপৰাত ছিঙিলে নির্মীয়মান মথাউৰি। হুয়ানহিরির বানত লক্ষীমপুৰত হাহাকাৰ পৰিস্থিতি সৃষ্টি হৈছে। ঘৰ বাৰী ভাঙি নিৰাপদ স্থানলৈ ঠাপলি মেৰিছে এতিয়া বহু পৰিয়ালে, কিন্তু ইয়াৰ পাছতো কোনো ধৰণৰ খবৰ লোৱা নাই প্ৰশাসনৰ লোকে, আৰু প্ৰশাসনৰ ওপৰত ক্ষোভ উজৰা পৰিলক্ষিত হৈছে। বিভাগীয় কৰ্তৃপক্ষে কোনো ধৰণৰ খবৰ লোৱা নাই আৰু অনাহারে অনিদ্রায় এতিয়া দিন কটাবলগীয়া হয়েছে বন্যাক্রান্ত সকলে। আর হুয়ানহিরির পানি এড়ি দিয়ার বাবে দেখিলে পাওয়া গেছে এনএসপিসির পানি এড়ি দিয়ার বাবে দেখিলে পাওয়া গেছে বৃদ্ধি পাইছে হুয়ানহিরির নদীর জলপৃষ্ঠ। আর জলপৃষ্ঠ বৃদ্ধি পাওয়ার ফলত এতিয়া এক প্রকার হাহাকার অবস্থার সৃষ্টি হয়েছে ভীমপাড়াত, আর হুয়ানহিরির বাঢ়নী পানিয়ে ভীমপাড়াত ছিঙি নিলে নির্মীয়মান মথাউরি। এই মুহূর্তে আমি পুটবতে সম্প্রচার যোগে সংযুক্ত হয়েছো আমার সাংবাদিক নীলপবন সভাপণ্ডিতর সঙ্গে। নীলপবন সভাপণ্ডিত, আপনার ওসলে পোনে পোনে কইছো, আমি পুয়ারে পড়া সেই দৃশ্যাংশ সমূহ দেখুৱাই আছো, আর এক আসলতে অবর্ণনীয় পরিবেশের সৃষ্টি হওয়া পরিলক্ষিত হয়েছে। ইয়ার পাছতো কোনো ধরনের খবর লোবলে কিন্তু সময় পোৱা নাই প্রশাসনের লোক তথা স্থানীয় বিধায়ক তথা সমান্তরালক বিভাগীয় কর্তৃপক্ষ। পুৱাৰে পৰা আমি এই ভীমপৰা মথাউৰিৰ যিটো পৰিৱেশ বা ভীমপৰাৰ সুবনখিৰিৰ গৰাখহনীয়া যি পৰিৱেশ বৰ্তমান সৃষ্টি হৈছে সেয়া আমি দেখুৱাই আছোঁ। আৰু আচলতে ক'ব লাগিব, যিসকল লোকে ঘৰ দুৱাৰ হেৰুৱাইছে সেইসকল লোকে এই মথাউৰিটোতেই এতিয়া অস্থায়ীভাৱে তেওঁলোকে থাকিব আৰু ইয়াতেই তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে। খুব উজাৰিছে যে প্ৰশাসনে কোনো ধৰণৰ খবৰ লোৱা নাই, তেওঁলোকক সাহায্য দিয়া নাই, সাহায্য নালাগে, তেওঁলোকে কোনো ধৰণৰ ইয়াত ব্যৱস্থাই গ্ৰহণ কৰা নাই। আৰু মই দেখুৱাইছোঁ যে এই মথাউৰিটো, মই যোনটো মথাউৰিত আছোঁ এইটো এটা অস্থায়ী মথাউৰি, নতুনকৈ নিৰ্মাণ কৰা এটা মথাউৰি, আৰু নদীৰ বুকুত পুৰণা যিটো মথাউৰি আছিলে সেই মথাউৰি ইতিমধ্যেই জাহ গৈছে। আৰু তাৰ যিসকল লোক আছিলে 10-12 পৰিয়াল, সেই 10-12 পৰিয়ালে এতিয়া অস্থায়ীভাৱে মথাউৰিত থাকিবলৈ আশ্ৰয় ল'বৰ কাৰণে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে। তেওঁলোকে অস্থায়ীভাৱে টিনৰ চালি দি ইয়াতেই থকাৰ ব্যৱস্থা গ্ৰহণ কৰিছে। মই বিশেষতঃ এই মুহূৰ্তত এটা বাসগৃহৰ ভিতৰলৈ যাম। এখন টিঙৰ চালি আৰু তেওঁলোকে ইয়াতেই থাকিবলৈ, অস্থায়ীভাৱে থাকিবলৈ ইয়াতে ব্যৱস্থা কৰিছে। আচলতে ভিতৰত কেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হৈছে বা তেওঁলোকে কি ব্যৱস্থা কৰিছে সেয়া মই দেখুৱাব বিচাৰিম। আৰু এয়া নদী পাৰৰ যিসকল লোক, সেই লোকসকলৰ জীৱন আৰু জীৱিকা বৰ্তমান শেষ হৈছে, আৰু তেওঁলোকৰ ঘৰ মাটি সকলো লৈ গৈছে। এয়া এটা এঢলীয়া মথাউৰিত তেওঁলোকে আশ্ৰয় ল'বৰ কাৰণে সকলো ব্যৱস্থা গ্ৰহণ কৰিছে। ইয়াত কিন্তু মানুহ ক'ব লাগিব, ইয়াত কিন্তু শুবৰ পৰা কোনো ধৰণৰ ব্যৱস্থা নাই, কাৰণ এঢলীয়া এটা মথাউৰিত তেওঁলোকে কিবাকৈ এমুঠি অন্ন বনাব পৰা এটা ব্যৱস্থা গ্ৰহণ ইয়াত কৰিছে আৰু ইয়াতেই লাগতিয়াল যিসমূহ সামগ্ৰী তেওঁলোকে ভিতৰলৈ আনিছে। মই দেখুৱাইছোঁ যে এই এঢলীয়া মথাউৰিটোত তেওঁলোকে ইয়াতেই থাকিব আৰু তেওঁলোকৰ এয়াই হৈছে বৰ্তমান আশ্ৰয়স্থল, কাৰণ তেওঁলোকৰ পূৰ্বৰ নদীৰ কাষত যিটো মথাউৰিৰ কাষত যিটো ঘৰ আছিলে সেয়া ইতিমধ্যেই সোৱণশিৰিয়ে লৈ গৈছে। আৰু এই চালিখনৰ তলত এঢলীয়া মাটি, তাতেই তেওঁলোকে কালি নিশাটো ইয়াতেই কটাইছে। আৰু গতিকে এটা অবৰ্ণনীয় পৰিৱেশ, কাৰণ ইয়াৰ পৰা তেওঁলোক কলৈ যাব সেয়া কিন্তু বৰ্তমানেও অনিশ্চয়তাত, কাৰণ নদী ক্ৰমান্বয়ে চাপি আহিছে। মই অকণমান কথা পাতিম, কালি ৰাতিটো কেনেকৈ পাৰ কৰিলে? কালি ৰাতি ইয়াতে শুই থাকিলোঁ আৰু কিবা এটা পাৰে পকাৰে যেনে তেনে পৰা হ'লনে? শুবনো ক'ত পাৰিব, ঠাই দেখিছে, জেগা দেখিছে, সকলো পৰিৱেশ। খোৱা বোৱা, খোৱা বোৱাটো নহ'ল আৰু, খোৱা বোৱাৰ ব্যৱস্থা কৰিবলৈ ইয়াৰ সুবিধা নাই তেনেধৰণৰ। এই যে আপোনালোকৰ ইমান সমস্যা হৈছে, কোনোবাই খবৰ খাতি লৈছে প্ৰশাসনৰ মানুহ? প্ৰশাসনৰ ফালৰ পৰা কোনো এতিয়ালৈকে দেখা নাই, আমি দেখা নাই, নাই দেখা। চাওক, কৰি ক'ব লাগিব, হাঁহ কুকুৰা সকলো ইয়াতেই আছে, কাৰণ ইয়াৰ পৰা তেওঁলোকে কোনো বস্তু কলৈকো নিব নোৱাৰে। ইয়াত মই দেখুৱাইছোঁ যে কেইটামান পাৰৰ পোৱালি ইয়াত আছে, কাৰণ সেই পাৰৰ পোৱালিকেইটা সযতনে আনি ইয়াত ৰখা হৈছে, কাৰণ নদীয়ে পূৰ্বৰ যিটো ঘৰ আছিল সেই ঘৰটো সম্পূৰ্ণৰূপে খহাই লৈ গৈছে। একেবাৰে সৰু পাৰ পোৱালি দুটা ইয়াত আছে আৰু সেয়া তেওঁলোকৰ সম্পদ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।